এয়া আজি আমি আহি পালোঁহি অৰুণাচল টুকচিকা ৰিজৰ্টলৈ তাকে আপোনালোকৰ ভিডিঅ' হোৱাকৈ দেখাওঁ বুলি ল'লোঁ মানুহ কিন্তু বহুত হয় দেই ইয়াত শনিবাৰে আৰু দেওবাৰে নাহিব বহুতেই ভিৰ গাড়ী পাৰ্কিং কৰিবলৈ বৰ দিগদাৰ হয় গাড়ীবোৰ দূৰত ৰাখি আহিবলগীয়া হৈছে যিহেতু আমি পৰিয়ালবৰ্গ হৈছিলোঁ মোৰ ফেমিলি মোৰ ভাগিন দুজনী বন্ধু আঁতৰি আৰু আটানী এয়া মোৰ আঁতৰি হয় যিহেতু কাক পথাৰ হয় মোৰ বন্ধুৰ আমি বন্ধু বুলি কওঁ হাতৰফালে সাঁতোৰ বুলি কোৱা হয় এয়া চাওক দেই ৰাইজ কেনেকৈ ভিৰ মাৰিছে মানুহ খাৰা হ'বলৈও ভালদৰে জেগা এডোখৰ নাই তাকে অলপ ফূৰ্তি কৰিবলৈ বুলি ওলাই আহিলোঁ গৰম বন্ধু পৰিছে অলপ ল'ৰা ছোৱালীকো টাইম দিছোঁ তাকে ভিডিঅ' সহকাৰে এনেকৈ বনাই ধৰি ৰাখিলোঁ নিজৰ কাৰণে বুলি ভৱিষ্যতত চাবলৈ মন যাবতো যিহেতু আমি বুঢ়া হৈ আহিছোঁ তাকে ল'ৰা ছোৱালীক দেখাবলৈ বেলেগ ৰসি ধাৰ ভিডিঅ' বনাই থৈ দিছোঁ এনেদৰে তাকে দেখিছেনে বাৰু পানীটো কিন্তু বহুত ঠাণ্ডা দেই ইয়াত যিহেতু অৰুণাচলত পৰে অৰুণাচলৰ পাহাৰৰ পানী বহুত ঠাণ্ডা এয়া দেখিছেনে বাৰু কেনেকৈ ফূৰ্তি কৰিছে ল'ৰাবিলাকে লগতে আমিও কৰি দিছোঁ আৰু সকলোৱে নিজ নিজভাগে সাঁতুৰিছে গা ধুইছে ফূৰ্তি গৈছে এয়া আমাৰ মাক বাপ মাক পুতেক এয়া ভাঙিম কেইজনী মামীয়েকৰ লগত এনেদৰে এনজয় কৰিছে এটা ঘৰৰ দাম হৈছে ইয়াত এহেজাৰ টকা বছ বহী খন্তে ভূমিত জিৰাব কাৰানে কটেজবিলাকৰ দাম ওৱান থাউজেণ্ডকৈ লৈ এইবিলাক কটেজৰ দাম আমিও এটা সৰু সুৰা কটেজ বুকিং কৰি ল'লোঁ এয়া মই অকণমান তাকে দেখুৱাই আছোঁ আহকচোন বাৰু বহুত ঠাণ্ডা পৰে পানীটো কিন্তু দেই বৰ বেছি দও নহয় বৰ বামো নহয় এয়া মোৰ আঁতৰি আঁতৰি ল'ৰাটো এয়া মই মোৰ ল'ৰাটো পূৰা ফূৰ্তি ল'ৰাকেইটা এনেদৰে সাঁতুৰি আছোঁ গোটেইখনে Kikoba পিছে চাই আছে দেই সকলোকে আৰু ঘূৰি আহি পালোহি আমি গ'ল্ডেন পকৰা এইখন এয়া সোমালোঁহি এপাক যিহেতু অৰুণাচলতে আছে এপাক এইটো সোমাই যাওঁ ভাগিনকেইজনী ল'ৰা ছোৱালীবিলাকক দেখাই লৈ যাওঁ বুলি সোমালোঁ গ'ল্ডেন পকৰা অৰুণাচল বুদ্ধিষ্ট বিলাকৰ বহুত পবিত্ৰ থান বৰ ধুনীয়া মন্দিৰটো দেই দেখিবলৈ ইমান ধুনীয়া সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে এই মন্দিৰভাগ তাৰপৰা আহি আহি পালোঁহি আমি এতিয়া খাবৰ কাৰণে বুলি সোমাবলৈ লৈছোঁ এয়া সকলোৱে খোৱাত ব্যস্ততা হৈছে যিহেতু আমি আজি খাইছোঁ ইয়াৰ লোকেল ধৰণৰ এটা আইটেম মেগী চাওমিন টাইপৰ হয় বস্তুটো এটকীয়া লোকেল ভাষাত থোপা বুলি কোৱা হয় এইটো ইয়াত চিকেন থাকে মটন থাকে পফ থাকে এনেদৰে খাই বুলি লৈছোঁ আৰু যাবলৈ তাকে সৰু সুৰাকৈ ভিডিঅ' এটা বনাই থলোঁ ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব নিশ্চয় আকৌ নেক্সট এটা ব্লগত লগ পাম এয়া মোৰ ভাগিন দুজনীৰ সৈতে এনেকৈদৰে টাইমটো পাছ কৰিলোঁ যিহেতু গৰম বন্ধ পৰিছিলে অলপ ফেমিলিকো টাইম দিয়া হ'ল অ'কে বাই বাই নেক্সট এটা ভিডিঅ'ত লগ পাম